হেল্ল' নমস্কাৰ মৰম মণ্ডমণ্ডল, কি খবৰ? আশা কৰোঁ সকলোৰে ভাল। আৰু কলটো কি হৈছে? তো আশা কৰোঁ সকলোৰে ভাল। আৰু হোলি, তো হোলি বুলিলে একদম মানে বহুত মনটো ভাল লাগে, যিহেতুকে হোলি খেলিব পাৰোঁ ন, সকলোলৈকে ৰং দিব পাৰোঁ আমি। আৰু মোৰ ফালৰ পৰা আপোনালোক সকলোৰে, প্ৰত্যেকজন ব্যক্তিৰে, যাতে এই ফাগুনৰ ফাকুৱা মানে ৰংবোৰে যাতে সকলোৰে জীৱনৰ ৰং আনি দিয়ে, তো তাৰে কামনা কৰিলোঁ। আৰু বলক মোৰ আজি দিনৰ ভ্লগটো চাই থাকক, মানে কেনেকৈ কি কি কৰোঁ। আৰু চবৰেতো জমনি হয়েই, তো আমাৰো অলপ অলপ হ'ব তেনেকৈ। তো বলক ভিডিঅ'তে সেনেকৈ চাই থাকিব আৰু হ'ব জমনি পূৰা একদম। আমি আহিলোঁ এইবাৰ খানাৰ বজাৰ কৰিব, তো বলক ভিডিঅ'টো চাই থাকিব।
বজাৰ কৰা হ'ল আৰু এইয়া বজাৰৰ বস্তুবিলাক কাটা গোটাত লাগি গ'ল গোটেইবিলাক একেলগে আৰু খানা এতিয়া আমাৰ আৰম্ভ হৈ গ'ল। চব্জি কাটি কাটি চাহ খাই আছে ৰাইজসকলে। এইয়া চাহ বা ৰান্ধিব পৰা গিলাচত লচি বেছিকৈ লচা নেকি হা বেছিকৈ লচা কেনে লাগছি আমাৰ নতুন নতুন আলহী না মুনমি মুনমি কেনে লাগছি আমাৰ ইয়াতে থাকি হলিত কেনেকুৱা হয় আমাৰ হা ভাল লাগছি না তোমালোকৰ ইয়াতে বেছি ভাল লাগে না আমাৰ ইয়াতে বেছি ভাল লাগে এতিয়া ভাল লাগছে না জমনি হয় না সদায় এনেকৈ জমনি এইয়া মণিকা আহি গেছি পৰীক্ষা আছে তাই তথাপিও চাহ খাবৰ কাৰণে আহি গেছি এয়া খানাত লাগি আছে আমাৰ ৰান্ধিব দালি বনা নেকি দালি কিমান তেল দালি নহয় ভাজি ভাজিত লাগিব এয়া দালি ভাজি আছে দালি আছে চালাড আছে মাংস আছে কণী আছে পুৰা খানা একদম পুৰা লাগব নেকি হা ৰান্ধিব মই হেৰি বুঢ়া এটা আছো আছে পাকঘৰত লৈ আমাৰ খানা চানা খালি জুইত বনালে ভাল লাগে ন এইফালে আৰু এটা বৌ আছে বৌয়ে তাৰমানে বহি পেলাই চাই আছে এইফালে আমাৰ বৌ আছে পিঁয়াজ চিয়াজ কিবা কাটি আছে এইফালে মাইনা আছে এইফালে আমাৰ টিকলু নাচি আছে একবাৰ পৰি ফেলে কান্দলা জবা আৰু আমাৰ নতুন আলহী আছে দেখাই দিওঁ নেকি দালি ভাজি চালাড কণী আৰু পাপৰ নেমু ক'ত মোৰ নেমু নাই মাংস এইয়া আমাৰ পাৰ্টি পাৰ্টি আৰু এইকেইটা টিকলা টিকলিকেইটা মোবাইলত ব্যস্ত পাতত ভাত ল'ব লাগে তই কি লৈ আছা হা টিকলি খোৱা লোৱা হ'ল আমাৰ আৰু মোৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছো আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্রাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব তো এতিয়া বাই বাই গুড নাইট।